বন্ধু বান্ধৱীসকল, আজি আমি আপোনালোকৰ কাৰণে লৈ আহিছোঁ পৰুৱা আৰু ভাটৌ চৰাইৰ সাধুটো। যিসকলে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি দিব। এখন জংঘলত এটা পৰুৱা আৰু এটা ভাটৌ চৰাই একেলগে বসবাস কৰিছিল। এদিনাখন জংঘলত বহুত বতাহ ধুমুহা আহিছিল। সেই বতাহ ধুমুহাৰ মাজত কণমানি পৰুৱাটো ৰৈ গৈছিল আৰু বতাহ ধুমুহা বহুত জোৰত আৰম্ভ হৈছিল। আৰু পৰুৱাটোক পানী সোঁতে উটুৱাই লৈ গৈছিল। সি চিঞৰিছিল, বচোৱা, বচোৱা, বচোৱা। তাৰ চিঞৰটো ভাটৌ চৰাইটোৱে শুনা পালে। কোনোবাই মোক বচোৱা, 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 বচোৱা। পৰুৱাটো পানীৰ সোঁতত উটি গৈছে। ইয়াক সহায় কৰিব লাগিব, নহ'লে মৰি থাকিব। ভাটৌটোৱে পৰুৱাটোক সহায় কৰোঁ বুলি ভাবিলে। সি উৰি গৈ পানীত গছৰ পাত এখিলা পেলাই দিলে। পৰুৱাটো সেই পাতখিলা ওপৰত উঠি ভাহি ভাহি পাৰলৈ উঠি আহিল। ধন্যবাদ বন্ধু, আজি তুমি মোক সহায় কৰিলা। তোমাৰ উপকাৰ মই কেতিয়াও নাপাহৰোঁ। কেইদিনমানৰ পিছত সেই জংঘলত এটা চিকাৰী চিকাৰ কৰিবলৈ আহিছিল। সি চিকাৰ কৰিবলৈ ভাটৌ চৰাইটোক টাৰ্গেট কৰিছিল আৰু সেই ঘটনাটো পৰুৱাটোৱে দেখিছিল। অ' মাই গড, ভাটৌটোক এতিয়া চিকাৰীটোৱে মাৰি পেলাব। চিকাৰীটোৱে ভাটৌটোক মাৰি পেলোৱাৰ আগতে সোনকালে মই কিবা এটা কৰিব লাগিব। পৰুৱাটোৱে ভাটৌটোক বচাবলৈ চিকাৰীজনৰ ভৰিত জোৰেৰে কামুৰি দিছিল। আৰু তেনেকৈয়ে পৰুৱাটোৱে ভাটৌটোক ৰক্ষা কৰিছিল। তাৰ পিছত ভাটৌ চৰাইটো উৰি গৈছিল। মৰমৰ বন্ধু বান্ধৱীসকল, আমি এই সাধুটোৰ পৰা এই বুজিলোঁ যে আমি যদি আনৰ বাবে ভাল কাম কৰোঁ, তেওঁ আমাৰ কাৰণে ভাল চিন্তাই কৰিব।